আমাৰ এটা খুব ডাঙৰ সমস্যা আছে মানে ফ্লাডৰ আগত যিটো আমাৰ ৰাস্তাৰ কণ্ডিশ্যন আছিলে ডিমা হাউচৰ লগত সেইটো ৰেষ্টৰ কৰোঁতে সময় লাগিব কিমান দিন লাগিব মই ক'ব পৰা নাই কিন্তু কাৰণ আমাৰ ষ্টেট গভৰ্ণমেণ্ট লেভেলৰ পৰা আমি মিনিষ্ট্ৰী অফ ট্ৰান্সপৰ্ট আৰু এন এইচ আই এ আইৰ লগত কথা পাতি আছোঁ আৰু তেখেতসকলে নিজৰ মানুহ ৰিচোৰ্চেছ মেন পাৱাৰ আৰু খৰচ কৰিব সাজু মানে সববোৰ লগাই দিছে কিন্তু কেতিয়া আমাৰ আগৰ সেই পজিশ্যনলৈ উভতি যাব সেইটো কোৱাৰ এতিয়া অকণমান দিগদাৰ তিনি চাৰি মাহটো লাগিবই একদম মানে আগৰ মতে হ'বলৈ এইটো কম তাতকৈও বেছি লাগিব নেকি ৰেল লাইন মানে আকৌ যদি আমি ৰেষ্টৰ কৰোঁ সেইটো আৰু বহুত সময় লাগিব নকওঁ আৰু কিমান সময় লাগিব কিন্তু আইনে আইনে ৰেলৱে টাৰ্গেট দিয়া মতে 30 জুনত এই লাইনটো তেওঁলোকে 30 জুনলৈকে তেওঁলোকে সময় লৈছে তেতিয়া তেওঁলোকে কৈছে যে ইয়াত লাইনটো ৰেষ্টৰ কৰিব কিন্তু ক'ব নোৱাৰি কিন্তু যিটো ডেভাষ্টেশ্যন হৈছে এইটো 30 জুনত কামটো শেষ কৰিব পাৰিব নে নোৱাৰে এইটো মানে কোৱাটো দিগদাৰ এতিয়া ক্ষতিগ্ৰস্ত বহুত হৈছে তাত আৰু আনকি প্ৰি মনচুন মই নিজে ডেপুটি কমিশ্যনাৰ আছিলোঁ সেইটো হাফলঙত এনেকৈ ঠিক এইদৰে যিটো প্ৰি মনচুন শ্বাৱাৰ হ'ল যিমান ডেভাষ্টেশ্যন হৈছে এইবাৰ তেনেকুৱা আগতে কেতিয়াও হোৱা নাছিলে এইটো খুব বেয়া এটা ফ্লাড হ'ল লেণ্ডশ্লাইড।